শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনাৰ পাছতে গ্ৰেছ মাৰ্কসহ টেট উত্তীৰ্ণ প্ৰাৰ্থীসকল, বিশেষকৈ গ্ৰেজুৱেট টেট কোৱালিফাইড প্ৰাৰ্থী একাংশ শংকিত হৈছে। ইয়াৰ একাংশই ইতিমধ্যে ইয়াৰ আগৰ নিযুক্তি প্ৰক্ৰিয়াত চাকৰি লাভ কৰিছে আৰু একাংশ এবাৰ ফাইনেল মেৰিট লিষ্টত নাম সন্নিৱিষ্ট হৈছে যদিও পৈথেল হিচাপে আছে। চ' ন্যায়ালয়ৰ নিৰ্দেশনাৰ পাছতে শিক্ষা বিভাগে বিষয়টোৰ ওপৰত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা বুলি জানিব পৰা গৈছে। চ' ভিডিঅ'টোত এই সম্পৰ্কে আলোচনা কৰিম, স্কিপ নকৰাকৈ শেষলৈকে চাব। শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে যি গ্ৰেছ মাৰ্ক সম্পৰ্কে এখন ৰায় প্ৰদান কৰিছে, চ' এই ৰায় প্ৰদানৰ পিছতে মাধ্যমিক টেট উত্তীৰ্ণ কোনো প্ৰাৰ্থীকে গ্ৰেছ মাৰ্কৰ জৰিয়তে উত্তীৰ্ণ কোনো প্ৰাৰ্থীকে নিযুক্তি নিদিবলৈ বিভাগে সিদ্ধান্ত লোৱা বুলি জানিব পৰা গৈছে। চ' গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই নিৰ্দেশনাৰ পাছতে মাধ্যমিক শিক্ষা বিভাগৰ সচিবে এই সম্পৰ্কে এখন নিৰ্দেশনা জাননী জাৰি কৰিছে বুলি জানিব পৰা গৈছে। আৰু অহা দুমাহৰ ভিতৰত এই গ্ৰেছ মাৰ্ক প্ৰাপ্ত টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ নম্বৰসমূহৰ ইভালুৱেশ্যন হ'ব, অৰ্থাৎ মূল্যায়ন হ'ব। ইয়াৰ পূৰ্বতেও যদি কোনো গ্ৰেছ মাৰ্ক প্ৰাপ্ত টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে হাইস্কুলত নিযুক্তি লাভ কৰিছে, চ' সেইসকলক এই তদন্তৰ আঁতৰলৈ অহাৰ সম্ভাৱনা আছে। বিশেষকৈ এই গড় নম্বৰসমূহ মূল্যায়ন কৰা, অৰ্থাৎ যিটো হাইকোৰ্টৰ নিৰ্দেশ মতে এভাৰেজ দুয়োখন পেপাৰ মিলি পেলাই যি 60% মাৰ্কছ জেনেৰেলৰ আৰু 55% যিটো ৰিজাৰ্ভ কেটাগৰীৰ ক্ষেত্ৰত প্ৰযোজ্য, চ' এই বিশেষকৈ এই যিটো এভাৰেজ মাৰ্কৰ ওপৰতহে মূল্যায়ন হ'ব। বিশেষকৈ শিক্ষা বিভাগে যোৱা 11 মে'ত প্ৰকাশ কৰা যি শিক্ষক বাছনিৰ তালিকাত গ্ৰেছ মাৰ্ক প্ৰাপ্ত 1341 জন প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হৈছে, এই প্ৰাৰ্থীসকলক উঠেল হিচাপে ৰাখিছে। চ' ইফালে 2021 চনৰ যি 5 ফেব্ৰুৱাৰীত ৰাজ্য চৰকাৰে শিক্ষক নিযুক্তি দিছে, বিশেষকৈ গ্ৰেছ মাৰ্ক প্ৰাপ্ত টেট উত্তীৰ্ণ প্ৰাৰ্থী একাংশ তাত নিযুক্তি পোৱা বুলি অভিযোগ উঠিছে। চ' সেই সময়ত নিযুক্তিপ্ৰাপ্ত 5746গৰাকী হাইস্কুল শিক্ষকৰ মাজত যদি গ্ৰেছ মাৰ্ক প্ৰাপ্ত প্ৰাৰ্থী নিযুক্তি লাভ কৰিছে, তেন্তে সেইসকলো ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি তদন্তৰ আঁতৰলৈ অহাৰ সম্ভাৱনা আছে। চ' অৰ্থাৎ তেওঁলোকৰ নম্বৰসমূহ পুনৰ মূল্যায়ন হ'ব। চ' শিক্ষা বিভাগৰ ভুল নীতিৰ বাবে হয়তো এইসকল নিযুক্তি লাভ কৰা প্ৰাৰ্থীৰ লগতে এই বাছনিকৃত প্ৰাৰ্থীসমূহ হাৰাশাস্তি হোৱাৰ সম্ভাৱনা হৈছে, সন্মুখীন হৈছে। চ' একে সময়তে এই উক্ত শিক্ষকসকলৰ চাকৰিটোক লৈও এক অনিশ্চয়তা গা কৰিছে, যিহেতু এই গ্ৰেছ মাৰ্কসহ টেট কোৱালিফাইড হোৱাৰ বিষয়টো বিশেষকৈ শিক্ষা বিভাগে নিজা সিদ্ধান্ত আছিলে, প্ৰাৰ্থীসকলৰ কোনো ডিমাণ্ড নাছিলে। শিক্ষা বিভাগে এই যিহেতু সেই সময়ত বিশেষকৈ হাইস্কুল টেটৰ ক্ষেত্ৰত কম সংখ্যক প্ৰাৰ্থী উত্তীৰ্ণ হোৱা বুলি বিভাগে কি কৰিছিলে, একাংশ প্ৰাৰ্থীক গ্ৰেছ মাৰ্কসহ উত্তীৰ্ণ কৰি দিছিলে। চ' বিভাগৰ এই ভুল নীতিৰ বাবেই এই সময়ত এই প্ৰাৰ্থীসকলে এটা এই নিজৰ চাকৰিক লৈ নাইবা যিটো প্ৰভিশ্যনেল লিষ্টত নাম আহিও এই প্ৰাৰ্থীসকলৰ এতিয়া শংকা ভোগ কৰিব লগা হৈছে। চ' মই আজিৰ ভিডিঅ'টোৰ যোগেদি এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আপোনালোকক জনালোঁ। চ' ভিডিঅ'টো কেনে লাগিলে কমেণ্ট বক্সত জনাব, আৰু যদি প্ৰথমবাৰৰ কাৰণে এইটো চেনেলৰ ভিডিঅ'টো চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি দিব।